হেল্ল' বন্ধুসকল, নমস্কাৰ। আপোনালোকে যদি হোৱাটছএপত ইম'জি পঠিয়ায় তেতিয়াহ'লে আপোনালোকৰ ইম'জিবোৰ সাধাৰণতে এনেকৈ যায়, কৰিব নোৱাৰে। যদি আপুনি ইয়াতকৈ ডাঙৰ ইম'জি পঠিয়াবলৈ বিচাৰে তেতিয়াহ'লে কি কৰিব লাগিব, আপোনালোকে যিকোনো এপছ ডাউনলোড কৰিব লাগিব প্লে ষ্ট'ৰত গৈ। কিন্তু মই আজি আপোনালোকক এনেকুৱা এটা ট্ৰিক্স বতাম যে আপোনালোকে কোনো এপছ নোহোৱাকৈ হোৱাটছএপত ইয়াতেই এইখন স্ক্ৰীন এনেকৈ উলিয়াই আপুনি কেনেকৈ ডাঙৰ ডাঙৰ ইম'জি পঠিয়াব পাৰিব। একদম সাধাৰণ, বহুতে নাজানে হয়তো, গতিকে মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আপোনালোকে বেলেগ একো কৰিব নালাগে, একদম চিম্পল, এনেই ইম'জি যেনেকৈ পঠিয়ায় তেনেকৈয়ে পঠিয়াব পাৰিব। গতিকে মই আপুনি যদি ডাঙৰ ডাঙৰ ইম'জি পঠিয়াব বিচাৰিছে তেতিয়াহ'লে আপুনি যালৈ পঠিয়াব বিচাৰিছে তাৰ স্ক্ৰীণখন উলিয়াই পেলাই আপুনি কি কৰিব, এইটো আপোনাৰ যিটো কেমেৰাটো আছে কেমেৰাটোৰ বেক চাইডে আপুনি এটা আঙুলি দি, যাতে কেমেৰাটো ফটো মাৰিলে একো নোলায়, আপোনাৰ আঙুলিতে ঢাক খাই আঙুলি দি ৰাখিব। তাৰপিছত আপুনি এই স্ক্ৰীণত থকা এই কেমেৰাটো টাচ কৰিব। দেখিছেনে, মোৰ আঙুলিটো দি থোৱাৰ কাৰণে এনেকুৱা ৰঙা লিখা ওলাইছে। টাচ কৰি পেলাই কিবা আপুনি এখন ফটো ক্লিক কৰিব, ফটো ক্লিক হৈ গ'ল। তাৰপিছত কি কৰিব, আপুনি এই ইম'জি চিম্বল দেখিছে, ইম'জি চিম্বলত ক্লিক কৰিব, বিভিন্ন ধৰণৰ ইম'জি ওলাই আহিব, আপুনি চইচ কৰিব। আপুনি যদি বিচাৰে ইম'জি কালাৰ, এই যে চাইটত দেখিছে লাখতডাল, ইয়াত আপুনি ইম'জি কালাৰ চেঞ্জ কৰিব পাৰিব। আপুনি যেনেকুৱা ষ্টাইলত বিচাৰে দিব পাৰিব, বোলে আপুনি যিমান ডাঙৰকৈ বিচাৰে সিমান ডাঙৰকৈ দিব বিচাৰিব। মই এইটো ইমান ডাঙৰকৈ পঠিয়াব বিচাৰিছোঁ। যদি মই এইটো চেণ্ড কৰোঁ, চাব এইটো দেখিছে, আপুনি যেনেকুৱা কালাৰত দিব বিচাৰে, যিমান চাইজত দিব বিচাৰে, নিজৰ ইচ্ছামতে দিব পাৰিব। কোনো এপছৰ প্ৰয়োজন নাই, একো ছেটিংছ কৰিব নালাগে, চিম্পল আপুনি যেনেকৈ কথা পাতিছে তাতেই খুব সুন্দৰকৈ দিব পাৰিব। গতিকে আপুনি যদি নাজানে, এইটো দেখি আপোনাৰ নিশ্চয় ভালেই লাগিছে, গতিকে খুব ভালেই হয় বস্তুটো, ভাল কাৰণে ভাল লাগিছে। এইটো ব্যৱহাৰ কৰক, আপোনালোকে যোনে নাজানে তেনেকুৱা দিয়ক, খুব ভাল পাব, আচৰিত হ'ব। আপোনাক সুধিব কেনেকৈ পালি, ক'ত পালি, কওক। আৰু আপোনাক ইমান ভাল এটা আইডিয়া দিয়াৰ বাবে, দেখুৱাই দিয়াৰ বাবে মোৰ যাতে চেনেলটো, ভিডিঅ'টো লাইক কৰে, চেনেলটো ছাবস্ক্রাইব কৰক, এনেকুৱা নতুন নতুন বস্তু পাই থাকিবলৈ। ধন্যবাদ।